Hi guys, welcome to my channel. মই কপিল। এইটো পাৰ্ট 2 হয় প্ৰত্যক্ষ আৰু পৰোক্ষ সমানুপাতৰ। আজি প্ৰত্যক্ষ সমানুপাত অৰ্থাৎ ডাইৰেক্ট প্ৰপোৰ্শন পাৰ্ট 2 পঢ়িম। ওকে, লেটছ ড্ৰাইভ ইন এণ্ড মেক মেথছ ইজি। ওকে, আমি ডেফিনেশ্যনৰ পৰা ষ্টাৰ্ট কৰোঁ। এইটো ডেফিনেশ্যন ওপৰত লিখি থোৱা আছে। When two quantities increase or decreases in the same ratio, they are said to be in direct proportion. অৰ্থাৎ যেতিয়া দুটা পৰিমাণ একে অনুপাতত বৃদ্ধি বা হ্ৰাস হয় আমি কওঁ যে সেইবোৰ ডাইৰেক্ট প্ৰপোৰ্শন বা প্ৰত্যক্ষ সমানুপাতত আছে। দুটা কোৱান্টিটিৰ যদি x আছে, এটা কোৱান্টিটি x আৰু এটা কোৱান্টিটি y, যদি xটো বাঢ়ি যায় তেন্তে আৰু যদি yটো বাঢ়ি যায়, xটো বঢ়াৰ কাৰণে যদি yটো বাঢ়ি যায় তেন্তে সেই দুটাক আমি প্ৰত্যক্ষ সমানুপাতত আছে বুলি ক'ম, অৰ্থাৎ ডাইৰেক্ট প্ৰপোৰ্শনত আছে বুলি ক'ম। ঠিক আছে, হৈ গ'ল। এইটো বুজি পাইছে চাগে। এই বিষয়ে চাগে মই আগৰ ভিডিঅ'টোতো বুজাইছিলোঁ যে ডাইৰেক্ট প্ৰপোৰ্শন অৰ্থাৎ প্ৰত্যক্ষ সমানুপাত কি হয়, যদি এইটো বাঢ়ে এইটো বাঢ়িব, মানে যোন দুটা ৰেচিঅ' বা যোন দুটা একক আছে সিহঁত যদি এটা বাঢ়ি যায় তেন্তে আনটো যে বাঢ়িব সেইটো চিয়ৰ থাকে। সেইটোকে আমাৰ কি বুলি কয়, ডাইৰেক্ট প্ৰপোৰ্শন অৰ্থাৎ প্ৰত্যক্ষ সমানুপাত বুলি কোৱা হয়। মানে যদি x বাঢ়ি যায়, এক্স ৱাই যদি বুজিবলৈ হেৰি হৈছে তেতিয়া আমি এ বি ধৰিব পাৰোঁ, এ আৰু বি। যদি এ বাঢ়ি যায় তেন্তে বিও বাঢ়িব। আমি এইটো দৈনন্দিন চলি থকা দুটামান উদাহৰণৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ। যেনেকৈ কালিও দিছিলোঁ উদাহৰণ, যে আমি ফাৰ্ষ্ট এক্সাম্পলটো হৈছে আমি যদি বস্তু কিনো, যিমান বস্তু কিনো সিমান খৰচা হয়। মানে এইটো বস্তু কিনিলা যিমান হ'ব, এটা দুটা তিনিটা চাৰিটা যিমান বস্তু হয় যিমান বস্তু কিনা হয় খৰচটো সিমান বাঢ়ি গৈ থাকে, হয়নে? এইটো আছে আমাৰ কিহত, ডাইৰেক্ট প্ৰপোৰ্শন অৰ্থাৎ প্ৰত্যক্ষ সমানুপাতত। ঠিক আছে, আৰু এটা চাওঁ তেন্তে। আমি আৰু এটা আছে কি, ছেকেণ্ড এক্সাম্পল, আমি যিমান দূৰ গৈ থাকোঁ, ৰাস্তা এটা আছে, ৰাস্তাত যিমান দূৰ গৈ থাকোঁ সিমান আমাক কি লাগে, পেট্ৰল লাগে, হয় নাই? যদি গাড়ীত যাওঁ বা বাইকত যিহতে যোৱা হয়, যিমান দূৰ ৰাস্তাটোত গৈ থকা হয় সিমান আমাক কি লাগে, পেট্ৰল লাগে। মানে দূৰত্ব যিমান বাঢ়ি গৈ থাকে পেট্ৰলৰ মানে পৰিমাণো সিমান বাঢ়ি গৈ থাকিব আমাৰ, হয় নাই? দুইটা এইটো বাঢ়ি গৈছে মানে আৰু ইফালেও বাঢ়ি গৈ আছে। ঠিক আছে, ঠিক তেনেদৰে আৰু এটা এক্সাম্পল চাওঁ। যদি আমি এইটো ঘৰুৱাৰ এক্সাম্পলে ধৰি লোৱা খানা বনাই আছোঁ দেই। আমি বনাই আছোঁ প্ৰথমতে দুজন মানুহৰ কাৰণে খানা, কিন্তু যদি আমি মানুহ বাঢ়ি যায় খানা বনাইছোঁ আমি দুজন মানুহৰ কাৰণে, যদি ভাত বনাই ধৰি লোৱা 2 কাপ চাউল লাগে, কিন্তু তাৰ ক্ষেত্ৰত যদি এতিয়া 10জন মানুহ আহি যায় তেন্তে কিমান আমাক চাউল লাগিব, তেন্তে 10 কাপ চাউল লাগিব, হয় নাই? ইয়াত মানুহৰ সংখ্যা যেতিয়া বাঢ়ি গৈছে এইফালে চাউলৰ সংখ্যাও বাঢ়ি গৈছে, হয় নাই? এইটোৱে হৈছে আমাৰ কি হয়, প্ৰত্যক্ষ সমানুপাত। আশা কৰোঁ বুজি পাইছা। ভাষাত এই প্ৰত্যক্ষ সমানুপাতনো কেনেকৈ লিখে সেইটোকে চাই লওঁ আহা। চোৱাচোন, যদি দিয়া আছে, যদি x আৰু y পৰিমাণ দুটা ডাইৰেক্ট প্ৰপোৰ্শনত থাকে তেন্তে x বাই y ইকুৱেল টু x1 বাই y1 ইকুৱেল টু x2 বাই y2 ইকুৱেল টু x3 বাই y3, হয় নাই? এইটো ইয়াত দেখিছা চাগে, x আৰু y দুইটা কিহত আছে, সমানুপাতত আছে। অৰ্থাৎ xৰ এটা মানে ধৰি লোৱা x1, y ৰ মান যদি এটা y1 হয় তেন্তে এই দুটাৰ কি আছে, সমান চিন আছে মাজে। এইটো যিমান হ'ব, এইটো ভগ্নাংশত আছে, দেখিছা নিশ্চয়। এই ভগ্নাংশটো যেতিয়া সৰল কৰা হ'ব এই গোটেইখিনি একে সমান ওলাব। ঠিক আছে, এইটো আমি ভালকৈ বুজি পাবলৈ এটা উদাহৰণ লৈ লওঁ। উদাহৰণ ল'লে ভালকৈ বুজি পাবা এইটো। ঠিক আছে, ধৰি লোৱা যদি এটা কলমৰ দাম যদি আমি 10 টকা হয়, তেতিয়াহ'লে দুটা কলমৰ দাম কিমান হ'ব, 20 টকা হ'ব। তিনিটাৰ দাম হ'ব 30 টকা, চাৰিটাৰ দাম হ'ব কিমান হ'ব, 40 টকা। ঠিক আছে, আমি যদি সেই কলমৰ সংখ্যা আৰু কলমৰ দামটো আমি অনুপাতত লিখিবলৈ চাওঁ তেন্তে কেনেকৈ লিখিব পাৰোঁ চোৱাচোন। মানে এটা কলমৰ দাম কিমান আছিলে, যোনটো দাম হয়, যোনটো সংখ্যা হয়, যিমান সংখ্যা থাকে সেই সংখ্যাটো ওপৰত লিখিম আৰু দামটো আমি কিহত লিখিম, তলত লিখিছোঁ হা। এটা কলমৰ দাম কিমান আছে, 10 আছে, হয় নাই? তাৰপিছত আৰু এটা কলমৰ দাম, এইটো এটা কলম কিনোতে এইটো ইমান হৈছিলে। তাৰপিছত দুটা কলমৰ কিমান হ'ব কাৰণে, 2/20। তিনিটা কলমৰ কাৰণে কিমান হ'ব, 3/30। মানে দুটা কলমৰ দাম
20 টকা, 3টা কলমৰ দাম 30 টকা, হয় নাই? এতিয়া এইকেইটা চোৱা ভগ্নাংশত আছে নাই? এইকেইটা ভগ্নাংশত আছে, হয় নাই? এতিয়া আমি ভগ্নাংশটো সৰু কৰি চাওঁচোন। 1/10টো কি হ'ব? 1/10 হ'ব সৰু কৰিলোঁ। এতিয়া 2/20 আছে, হয় নাই? এইটো আমি সৰু কৰিলে কিমান হ'ব? 1/10 হ'ব। সৰু কেনেকৈ কৰে চাই লোৱা। তো 2 কিমান হয়? 20। কটাকতে যদি কৰোঁ 2য়ে ওপৰত একবাৰ যাব আৰু তলত 10 হ'ব, হয় নাই? সমান 1/10, তো এইটো ওলাইছে। ঠিক আছে, এই 3/32 চাওঁ। 3/32 কিমান ওলাব? এইটো সৰু কৰিলে আমাৰ কিমান ওলাব? 1/10 ওলাব। এতিয়া যদি আমি ধৰি লওঁ যে কলমৰ সংখ্যা যদি আমি কিমান হয়? কলমৰ সংখ্যা যদি আমি x ধৰি লওঁ আৰু কলমৰ দাম, হয় নাই? কলমৰ দাম যদি আমি কিমান ধৰি লওঁ? y ধৰি লওঁ দেই, ধৰি লৈছোঁ। তো কলমৰ সংখ্যা কিমান ধৰি লৈছোঁ? কলমৰ সংখ্যা যদি আমি x ধৰিছোঁ, কলমৰ দাম যদি y ধৰিছোঁ, তেন্তে আমি কি কৰি আছোঁ? আমি ডাইৰেক্ট প্ৰপৰ্শ্যন পঢ়ি আছোঁ, হয় নাই? ইয়াত কি হ'ব? x যদি বাঢ়ি যায় তেন্তে yও বাঢ়িব, এইটোৱে কথা হয় নাই? কলমৰ সংখ্যা যদি বাঢ়ি যায় তেন্তে কলমৰ দামো বাঢ়ি যাব। ঠিক আছে, যেতিয়া আমি সৰু কৰিছিলোঁ কলমৰ এটাৰ কাৰণে কিমান হৈছিলে? 10 টকা, 2টাৰ কাৰণে কি হৈছিলে? 20 টকা, 3টাৰ কাৰণে 30 টকা, হয় নাই? এইবিলাক চব সৰু কৰি দিওঁতে কিমান ওলাইছিলে? চবৰ কাৰণে 1/10 ওলাইছিলে। মানে আমি যদি লিখোঁ, চোৱা, কলমৰ আমি কি x কি ধৰিছিলোঁ? কলমৰ সংখ্যা, আৰু y কি হয়? কলমৰ দাম, হয় নাই? এইটো যদি x কি হয়? কলমৰ সংখ্যা 1 হয়, তেন্তে y কিমান হ'ব? 10 হ'ব, হয় নাই? এইটো তাৰপিছত যদি 2 হয়, x যদি 2 হয়, y কিমান হ'ব? 20 হ'ব। যদি x যদি কিমান হয়? 3 হয়, তেন্তে y কিমান হ'ব? 30 হ'ব। ঠিক আছে, এইখিনি আমি কি সৰু কৰি কিমান পাইছিলোঁ? চবৰ সমান কিমান পাইছিলোঁ? 1/10 পাইছিলোঁ, হয় নাই? 1/10 পাইছিলোঁ। এইখিনি এই বস্তু গোটেইকেইটা সৰু কৰোঁতে আমি কিমান পাইছিলোঁ? ইয়াক সৰু কৰিলেও, এইটো সৰু কৰিলেও 1/10 ওলাব, ইয়াক সৰু কৰিলেও কিমান ওলাব? 1/10 ওলাব, হয় নাই? ঠিক আছে, চব একেই ওলাইছে। তেন্তে আমি যদি 1/10ক আমি কেৰে ডিনোট কৰোঁ, ডিনোট অৰ্থাৎ চিহ্নিত কৰোঁ, অসমীয়াত কি হ'ব? চিহ্নিত কৰোঁ, তেন্তে আমি x/y ইকুৱেল টু k লিখিব পাৰোঁ, হয় নাই? x/y ইকুৱেল টু 1/10 ওলাইছিলে, এই 10ৰ জেগাত আমি কি লিখিছোঁ? k লিখিছোঁ। ঠিক আছে, k লিখিছোঁ। এইটো আমি যদি এই বস্তুটো আকৌ আমি কি হয়? ক্ৰছ মাল্টিপ্লিকেশ্যন কৰোঁ, এই yটো কি ইফালে মাল্টিপ্লাই হৈ যাব নাই? x ইকুৱেল টু কিমান হ'ব? y k হ'ব। ঠিক আছে, বুজি পাইছা চাগে? এনেধৰণৰ ষ্টেটমেণ্টবিলাক য'ত এটা ৰাশিৰ বৃদ্ধি বা হ্ৰাসে আনটো ৰাশিৰ বৃদ্ধি বা হ্ৰাস কৰে, মানে এটা ৰাশিৰ বৃদ্ধি মানে এটা ৰাশি যদি বাঢ়ি যায় তেন্তে আনটো ৰাশি বাঢ়ি যায়, আৰু এটা ৰাশি যদি কমি যায় আনটো ৰাশি তেতিয়া কমি যায়, তেনেকুৱাবিলাকক কি বুলি কোৱা হয়? প্ৰত্যক্ষ সমানুপাত, হয় নাই? আৰু ইয়াক কেনেকৈ লিখে? x এইটো প্ৰপৰ্শ্যন y যদি এইটো লিখে, ইয়াত কি হয়? x বা যদি বাঢ়ি যায় y বাঢ়িব, x কমি গ'লে y কমি যাব, এইটো চিন হয়। কেনেকৈ লিখে? এইটো x প্ৰপৰ্শ্যন টু y, এইটো লিখে। ঠিক আছে, আমি যদি এটা এই কি বুলি কয়? কনষ্টেণ্ট অৰ্থাৎ ধ্ৰুৱক মাল্টিপ্লাই কৰি দিওঁ ইয়াৰ লগত, তেন্তে কি হ'ব? ইয়াত লিখিছোঁ x k y লিখিব পাৰিম আমি। এই কেটো, এই ধ্ৰুৱকটো এই আমি যোনটো কলমৰ কাৰণে এইটো কৰিছিলোঁ, ইয়াত কিমান ওলাইছিলে? 1/10 ওলাইছিলে, কিন্তু এই কে যে এই ধ্ৰুৱকটো সকলো কাৰণে বেলেগ বেলেগ হ'ব পাৰে। আমি এই অংকটোৰ কাৰণেহে 1/10 পাইছিলোঁ, বেলেগ অংকৰ কাৰণে এই কেৰ মান বেলেগ হ'ব পাৰে। ঠিক আছে, অৰ্থাৎ এইটো ভাল শব্দত ক'বলৈ গ'লে আমি এই প্ৰপৰ্শ্যন চিম্বলটোৰ জেগাত মানে আমি সমান চিন লিখিব পাৰোঁ। এই প্ৰপৰ্শ্যন চিম্বলটোৰ জেগাত আমি সমান চিন লিখিব পাৰোঁ যদিহে এই সোঁ চাইডে অৰ্থাৎ ৰাইট হেণ্ড চাইডে আমি এটা ধ্ৰুৱকৰ মাল্টিপ্লাই কৰোঁ, অৰ্থাৎ পূৰণ কৰোঁ। ধ্ৰুৱক মানে হৈছে কনষ্টেণ্ট মানে হৈছে, তোমালোকে কনষ্টেণ্ট বুজি পোৱা চাগে, 3, 4, 5, কেটো কনষ্টেণ্ট ধৰি লৈছে, ইয়াৰ মান এইটোৱে, মানে এইবিলাক 3ৰ মান কেতিয়াও চেঞ্জ নহয়, সদায় 3 থাকিব, 4 থাকিব, 5 থাকিব, এনেকুৱাবিলাকৰ কনষ্টেণ্ট থাকে। যোনবিলাক
কৰ মানে মানটো বেলেগ হৈ নাযায়। যোনটো দেখিছোঁ আমি 3 দেখিছোঁ, এইটো 3য়ে হ'ব। ইয়াক আৰু বেলেগ এদিন আমি বেলেগত এইটো 3 যদি বহুত ডাঙৰকৈও লিখি দিয়ে তেতিয়াহ'লে এই 3য়ে থাকিব, বেলেগ হৈ নাযায়। এনেকুৱাবিলাকক কি হয়? কনষ্টেণ্ট বুলি কোৱা হয়, অৰ্থাৎ ধ্ৰুৱক বুলি কোৱা হয়। ঠিক আছে, আশা কৰিছোঁ মই তোমালোকে আজি প্ৰত্যক্ষ সমানুপাত অৰ্থাৎ ডাইৰেক্ট প্ৰপৰ্চন কি হয় বুজি পালা। ইয়াৰ নেক্সট ভিডিঅ'ৰ পৰা আমি কি কৰিম, ইয়াৰ কিতাপত যিমানবিলাক অংক আছে অৰ্থাৎ উদাহৰণ আছে, কি আছে, এইবিলাক অনুশীলনী যি আছে এইবিলাক কৰিবলৈ আমি চেষ্টা কৰিম। ঠিক আছে, আজিলৈ ইমানতে সামৰোঁ। আৰু যদি কিবা বুজি নোপোৱা থাকিলে মোক জনাবা, লগত বুজি পালা নাই কমেণ্ট কৰি জনাবা, আৰু যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰি যাবা। ঠিক আছে, বাই।